हेलो बंधुসকল টেক 09 হাসেন ইউটিউব চেনেল তৰফৰ পৰা স্বাগতম জনাইছো। আজিৰ টপিক হল নাম্বাৰ মানে হল বচন। নাম্বাৰ খাইকৈ দুই প্ৰকাৰৰ, যেনে সিঙ্গুলার নাম্বাৰ মানে হল এক বচন, প্লুৰেল নাম্বাৰ মানে হল বহু বচন। সাধাৰণতে সিঙ্গুলার নাউনৰ শেষত ইয়াত যোগ কৰি প্লুৰেল নাম্বাৰ কৰা হয়, যেনে বাদাৰ মানে হল এক বচন, বাদাৰৰ শেষত ইয়াত যোগ কৰি বহু বচন কৰা হয়, যেনে বাদার্স মানে প্লুরাল নাম্বার করা হল। যেনে ক্যাট মানে হল এক বচন, ক্যাটৰ শেষত এড যোগ কৰি প্লুরাল কৰা হয়, যেনে ক্যাটস। এতিয়া 2 নম্বৰ সূত্ৰটো চাই লওক। সিঙ্গুলার নাম্বাৰৰ শেষত এছ থাকিলে এছ যোগ কৰি প্লুরাল নাম্বার কৰা হয়, যেনে এছ মানে হল সিঙ্গুলার নাম্বার। এই শব্দটোৰ শেষত এছ থাকাৰ বাবে এছ যোগ কৰি প্লুরাল নাম্বার কৰা হয়। ডিছ মানে হল সিঙ্গুলার নাম্বার। তো ডিছৰ শেষত এছ থাকাৰ বাবে এছ যোগ কৰি প্লুরাল নাম্বার কৰা হল, যেনে বেঞ্চৰ শেষত এছ থাকাৰ বাবে এছ যোগ কৰি প্লুরাল নাম্বার কৰা হল। আহক 3 নম্বৰ সূত্ৰলৈ। সিঙ্গুলার নাউনৰ শেষত ৱাই থাকিলে আৰু ৱাইৰ আগত কনসনেন্ট থাকিলে ৱাইৰ ঠাইত এছ যোগ কৰি প্লুরাল নাম্বার কৰা হয়, যেনে আৰ্মিৰ শেষত আৰ্মি শব্দটোৰ শেষত আছে ৱাইৰ আগত আছে এমটো হল কনসনেন্ট। গতিকে ৱাইৰ আগত কনসনেন্ট থাকিলে এছ যোগ কৰি প্লুরাল নাম্বার কৰা হয়। তেনেদৰে আমিও প্লুরাল নাম্বার কৰিম, মানে সিঙ্গুলার নাম্বাৰৰ পৰা প্লুরাল নাম্বার কৰিম। তে আৰ্মিৰ শেষত আছে ৱাইৰ আগত আছে কনসনেন্ট, ৱাইৰ ঠাইত এছ যোগ কৰি প্লুরাল নাম্বার কৰিলো। তেনেদৰে আছে চিটি শব্দটোৰ শেষত আছে ৱাইৰ আগত আছে কনসনেন্ট, মানে টি হল কনসনেন্ট। তো ৱাইৰ ঠাইত এছ যোগ কৰি প্লুরাল নাম্বার কৰিম। তো ৱাইৰ ঠাইত এছ যোগ কৰি প্লুরাল নাম্বার কৰিলো। তো এই তিনিটা সূত্ৰৰ মাধ্যমেদি আমি যিকোনো নাম্বার কৰিব পাৰিম, সিঙ্গুলার নাম্বাৰৰ পৰা প্লুরাল নাম্বার কৰিব পাৰিম।